বিএসসি নার্সিং কোর্সৰ মেৰিট লিষ্ট আহি গ'ল। বিএসসি নার্সিং কোর্সত এডমিশন লবলৈ যিসকল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিছিল তাৰ পিছত এণ্ট্ৰেন্স পৰীক্ষা দিছিল সেইসকল কেণ্ডিডেটৰ মেৰিট লিষ্ট আহিছে। এই মেৰিট লিষ্টত যাৰ যাৰ নাম আহিছে সেইসকল কেণ্ডিডেটৰ নেক্সট প্ৰচেছ কি হ'ব এই ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। আৰু যিখন বিএসসি নার্সিং কোর্সৰ মেৰিট লিষ্ট আহিছে এই লিষ্ট প্ৰত্যেক কেণ্ডিডেটক দিয়া হ'ব। প্ৰত্যেক কেণ্ডিডেট নিজৰ নিজৰ মোবাইলৰ সৈতে ডাউনলোড কৰিব পাৰিব। এইখন হ'ল ছেকেণ্ড মেৰিট লিষ্ট বিএসসি নার্সিং কোর্সৰ। আৰু কলেজৰ নাম আছিল আৰ্মি ইনষ্টিটিউট অফ নার্সিং গুৱাহাটী। পুনৰ জনাই দিছোঁ, এইখন হ'ল ছেকেণ্ড মেৰিট লিষ্ট আৰ্মি ইনষ্টিটিউট অফ নার্সিঙৰ। আৰু ইয়াতে উল্লেখ কৰিছে যিসকল কেণ্ডিডেটৰ এইখন লিষ্টত নাম আহিছে সেইসকল কেণ্ডিডেটৰ এতিয়া ডকুমেণ্টছ, যিমান ডকুমেণ্টছ আছে সেই ডকুমেণ্টছখিনি কেণ্ডিডেটৰ জিপ ফল্ডাৰ বনাই ইমেইল আই ডিত পঠাই দিব লাগিব। ইয়াতে চাওক, ইয়াতে উল্লেখ কৰিছে প্ৰমাণপত্ৰৰ নাম, ইয়াতে চাওক কি কি প্ৰমাণপত্ৰ দিব লাগিব। এইখিনি প্ৰমাণপত্ৰৰ জিপ ফল্ডাৰ বনাই এই ইমেইল আই ডিত পঠাই দিব দিছে। আগষ্ট মাহৰ 22 তাৰিখৰ আগতেই পঠাই দিব দিছে, ইয়াতে উল্লেখ কৰিছে। পুনৰ জনাই দিছোঁ, যিসকল কেণ্ডিডেট আৰ্মি ইনষ্টিটিউট অফ নাৰ্ছিঙৰ গুৱাহাটীৰ বিএছচি নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিছিল আৰু পৰীক্ষা দিছিল সেইসকল কেণ্ডিডেটৰ মেৰিট লিষ্ট প্ৰকাশ কৰিছে ছেকেণ্ড মেৰিট লিষ্ট। এই ছেকেণ্ড মেৰিট লিষ্টত যাৰ যাৰ নাম আহিছে সেইসকল কেণ্ডিডেটৰ আগষ্ট মাহৰ 22 তাৰিখৰ আগতেই ইমেইল আই ডিৰ জৰিয়তে প্ৰমাণপত্ৰ মেইল কৰিব লাগিব, ইয়াত উল্লেখ কৰিছে, নোটিচত উল্লেখ কৰিছে। আৰু এইখন হ'ল আৰ্মি কেণ্ডিডেটৰ ছেকেণ্ড মেৰিট লিষ্ট। এই লিষ্ট ডাউনলোড কৰিবলৈ কাম কৰিব এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি নিজৰ নিজৰ মোবাইলৰ সৈতে ডাউনলোড কৰিব পাৰিব এই PDF ফাইল। ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।